নমস্কাৰ বন্ধুসকল, আপোনালোকে চাই আছে ক্ৰিকেট গুৰু আছাম। বৰষুণ আৰু ইলেক্ট্ৰিচিটি নোহোৱাৰ বাবে আমি ভইচ অভাৰ ভিডিঅ' দিবলগীয়া অৱস্থাৰ সৃষ্টি হৈছে। গতিকে টি টুৱেণ্টি বিশ্বকাপৰ প্ৰথম দিনা যথেষ্ট ভাল খেল দেখিবলৈ পোৱা যায়। বিশেষকৈ আমেৰিকা যুক্তৰাষ্ট্ৰৰ যিটো টীম, সেইটো টীমৰ ফালৰ পৰা সুন্দৰ প্ৰদৰ্শন আমি দেখিবলৈ পালোঁ। তেওঁলোকে প্ৰথমখন মেচতে কানাডাক হৰুৱাই এটা সুন্দৰ আৰম্ভণি কৰিবলৈ সক্ষম হৈছে আৰু সকলোফালে এৰন জোনছৰ নামটো বিয়পি পৰিছে। যথেষ্ট সুন্দৰ প্ৰদৰ্শন তেখেতৰ ফালৰ পৰা আমি দেখিবলৈ পালোঁ। তেখেতে সুন্দৰ সুন্দৰ কিছুমান ছিক্স মাৰিলে আৰু তেখেতক বহুতে বভুমাৰ লগতো তুলনা কৰিছে। বভুমাৰ দৰে একে চেহেৰা যিহেতু ছাউথ আফ্ৰিকাৰ বভুমা, গতিকে এৰন জোনছৰ ফালৰ পৰা ধুনীয়া এটেকিং ক্ৰিকেট দেখিবলৈ পালোঁ। মেটছ উইনাৰ নক আমি দেখিবলৈ পালোঁ আৰু আপোনালোকে যদি চাই 94 ৰাণ কৰিছিলে 40টা বলত কেৱল মাত্ৰ, আৰু যথেষ্ট ভাল আছিলে সেই ইনিংছটো। যি সাধাৰণতে সেই ইনিংছটো চাইছে সকলোৱে সাধাৰণতে বাহ বাহ দিছে। আৰু দ্বিতীয়খন মেচত সাধাৰণতে যিটো ৱেষ্ট ইণ্ডিজৰ টীম, ৱেষ্ট ইণ্ডিজৰ টীমে পাপুৱা নিউ গিনিয়াক পৰাস্ত কৰিবলৈ সক্ষম হয়। পাপুৱা নিউ গিনিয়া টীমটোও কিন্তু যথেষ্ট যুঁজ দিয়া দেখিবলৈ পাইছিলোঁ, যদিওবা তেওঁলোক বহুত শক্তিশালী টীমৰ লগত খেলিছে। এটা উচ্চ পৰ্যায়ৰ টীম, যিটো নেকি বিশ্বকাপ আগতে জিকি থোৱা টীম হয়, টি টুৱেণ্টি বিশ্বকাপ জিকা টীম হয়, সেইটো টীমৰ লগতো কিন্তু এটা নতুনকৈ অহা টীম হিচাপে ভাল খেলিলে পাপুৱা নিউ গিনিয়া আৰু যথেষ্ট যুঁজ দিলে শেষলৈকে। কিন্তু যুঁজ দিয়া যিটো মনোভাৱ, সেইটো আমি দেখিবলৈ পালোঁ আৰু সেইবাবে ৱেষ্ট ইণ্ডিজৰ ক্ৰিকেটাৰসকলেও তেওঁলোকক প্ৰশংসা কৰিছে। দুয়োখন খেলৰ যদি আমি স্ক'ৰৰ কথা ক'বলৈ যাওঁ, প্ৰথমখন মেচত সাধাৰণতে কানাডাই এটা সুন্দৰ সাধাৰণতে টাৰ্গেট দিছিলে 195ৰ, আৰু যথেষ্ট ভাল তেওঁলোকৰ ফালৰ পৰা ইনিংছ আমি দেখিবলৈ পাইছিলোঁ। ধালিৱাল 61, কীৰ্তন 51, এনেকুৱা ধৰণৰ বলত 194 কৰিছিলে। আৰু তাৰপাছত আমি দেখিবলৈ পালোঁ যে ইউ এছ এ সেইটো যিটো টাৰ্গেট আছিলে সেইটো 17.4 অভাৰত প্ৰাপ্ত কৰিলে। যদিওবা প্ৰথমতে উইকেট গুচি গৈছিলে টেইলৰ, লগতে অধিনায়ক মোনাক পেটেলো সস্তাত আউট হোৱাৰ পাছত আমি দেখিবলৈ পাইছিলোঁ যে এৰন জোনছ আৰু গৌছে ধুনীয়া সাধাৰণতে পাৰ্টনাৰশ্বিপ কৰিছিলে, যাৰ বলত তেওঁলোকে খেলখন জিকিবলৈ সক্ষম হয়। বিশেষকৈ এৰন জোনছে শেষলৈকে থাকি পেলাই খেলখন জিকাই থৈ যাবলৈ সক্ষম হয়। তেখেতে কৈছে যে তেওঁলোকে এনেদৰে আক্ৰামক ক্ৰিকেট অব্যাহত ৰাখিব, এৰন জোনছে এইটো কথা কৈছে। দিনৰ দ্বিতীয়খন মেচ সাধাৰণতে ল' স্কৰিং আছিলে। প্ৰথম দিনটোৰ দ্বিতীয়খন মেচ পাপুৱা নিউ গিনিয়াই সাধাৰণতে যথেষ্ট কম টাৰ্গেট দিছিলে, কিন্তু কম টাৰ্গেট দিলেও সাধাৰণতে পিটছখন সহজ নাছিলে। যথেষ্ট কঠিন পিটছ আছিলে, শ্ল' পিটছ আছিলে, ইমান এটেক কৰাটো সহজ নাছিলে। বলিঙৰ কাৰণে বিশেষকৈ বিশেষ সুবিধাজনক আছিল বুলি আমি ক'ব লাগিব। তথাপিতো আমি দেখিবলৈ পালোঁ যে চেচে বাৱে সাধাৰণতে অৰ্ধশতক কৰি পেলাই খেলখন নিছিলেগৈ আৰু শেষৰ ফালে দৰিগাৰ যিটো 27 ৰাণ আছে, এনেকৈ সৰু সৰু ৰাণৰ অৱদানত তেওঁলোকে 137ৰ টাৰ্গেট দিছিলে। আৰু এই টাৰ্গেটটো সাধাৰণতে ৱেষ্ট ইণ্ডিজে 19 অভাৰত প্ৰাপ্ত কৰিলে, যদিও তেওঁলোকৰ 5টাকৈ উইকেট হেৰুৱাবলগীয়া হ'ল। তেওঁলোককো কিন্তু যথেষ্ট প্ৰত্যাহ্বান দিছিলে, যথেষ্ট খেলখনত আগবাঢ়ি আহিছিলে যিটো পাপুৱা নিউ গিনিয়া টীম, সেইটো কাৰণে সকলোৱে প্ৰশংসা বৰ্তমান কৰিছে। প্ৰশংসা কৰিবলগীয়া কাৰণ তেওঁলোক বৰ্তমান প্ৰথম উঠি অহা টীম, আহিছেহে খেলিবলৈ লৈছে, গতিকে আৰু বহুত আগলৈ যাবলৈ আছে, গতিকে ভৱিষ্যত ভাল বুলি ক'ব পাৰোঁ আমি এইটো টীমৰ। গতিকে এই খেলকেইখনৰ পাছত পইণ্টছ টেবল যদি চাই, ৱেষ্ট ইণ্ডিজৰ যিটো গ্ৰুপ, তাত সাধাৰণতে ৱেষ্ট ইণ্ডিজে 2 পইণ্ট লৈ পেলাই প্ৰথম স্থানত অধিষ্ঠিত হৈছে, আৰু যিটো আমেৰিকাৰ গ্ৰুপ, আমাৰ ভাৰতো আছে সেইটো গ্ৰুপত, আমেৰিকাৰ গ্ৰুপটোত আমেৰিকা 2 পইণ্ট লৈ প্ৰথম স্থানত বৰ্তমান সময়ৰ কাৰণে আছে। গতিকে এয়াই আছিলে কাহিনী, আমি ভালদৰে আলোচনা কৰিব পাৰিলোহেঁতেন, কিন্তু বৰষুণৰ কাৰণে আমি নিজে ওলাই মেলি কথা কৈ পেলাই আলোচনা কৰিব পৰা নাই। বৰ্তমান সময়ত এনেকৈ আমি আপডেট দিলোঁ। গতিকে ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব, শ্বেয়াৰ কৰিব, চেনেলটোলৈ নতুনকৈ আহিছে যদি ছাবস্ক্ৰাইব কৰি ঘণ্টাটো দবাই থৈ যাবলৈ নাপাহৰিব। আৰু টি20 ৱৰ্ল্ড কাপৰ বিষয়ে বিভিন্ন ভিডিঅ' আহি আছে, সেইসমূহ আপোনালোকে চাই থাকিব। ধন্যবাদ।